এ যাবৎকালের সর্ববৃহৎ সাফল্য। কাছাড় পুলিশ এ যাবৎকালে যত ড্রাগস ধরেছে তার যাবতীয় রেকর্ড চাপিয়ে গিয়েছে। আমরা উল্লেখ করব নর্থ ইস্টে এত বৃহৎ পরিমাণের ড্রাগস অতীতে ধরা হয়েছে সেটা আমাদের জানা নেই। আমরা একটি বাহন আপনাদের সম্মুখে তুলে ধরছি, এই সেই বাহন। গতকাল গভীর রাতে সেই বাহনটি থেকে উদ্ধার হয় 6,20,000 ইয়াবা ট্যাবলেট। গোপন তথ্যের ভিত্তিতে কাছাড় পুলিশের একটি দল, যে দলে ছিলেন কাছাড়ের পুলিশ সুপার নোমাল মাহাতো, অতিরিক্ত পুলিশ সুপার সুব্রত সেন, কল্যাণ কুমার দাস সহ সিআরপিএফ এবং পুলিশ বাহিনী গোপন তথ্যের ভিত্তিতে 306 নম্বর শিলচর আইজল জাতীয় সড়কের লাইলাপুর এবং দলাইয়ের মধ্যবর্তী স্থান থেকে এ সাফল্য পায়। তো এ যে আমরা উল্লেখ করছি, এ যাবৎকালে যতগুলো ইয়াবা ট্যাবলেট ধরা হয়েছে তার যাবতীয় পরিমাণ কিন্তু এই যাবতীয় রেকর্ডকে ভঙ্গ করে দিয়েছে। সেই বিষয়টি নিয়ে ইতিমধ্যে আমাদের কাছাড়ের পুলিশ সুপার সংবাদ মাধ্যমের সহিত কথা বলেছেন, পরে সে বক্তব্য আপনাদের সম্মুখে তুলে ধরছি। রাজ্যখনক ড্রাগস মুক্ত করার মাননীয় মুখ্যমন্ত্রীর যে আহ্বান তাক লক্ষ্য হিসাবে লই বিগত দিনত আমি ধারাবাহিকভাবে ড্রাগসৰ বিৰুদ্ধে যি অভিযান আমি অব্যাহত ৰাখিছোঁ। আৰু আপোনালোকে দেখিছে যে বাৰম্বাৰ আমি এই ড্রাগসৰ বিৰুদ্ধে চলাই অহা অভিযানত আমি বহু সংখ্যক বৃহৎ পৰিমাণৰ ড্রাগস বা নিচাযুক্ত সামগ্ৰী আমি ধৰিবৰ কাৰণে আমি সক্ষম হৈছোঁ। আৰু ইয়াৰ এক বিশেষ অভিযান স্বৰূপে যোৱা নিশা আমাৰ এই অঞ্চলত, লেলাপুৰ অঞ্চলত আমাৰ এটা বিশেষ অভিযান চলিছিলে, কাছাড় আৰক্ষীৰ এটা বিশেষ অভিযান চলিছিলে। আৰু এই অভিযান কালত আমি এখন 1109 ট্ৰাকখনৰ নাম্বাৰ হৈছে AS11DC8184। এই ট্ৰাকখনৰ পৰা আমি তাত এটা বিশেষ চেম্বাৰ তৈয়াৰ কৰি তাৰ ভিতৰত ড্ৰাগছৰ বৃহৎ সংখ্যক ইয়াভা টেবলেট তাত তেওঁলোকে তাত ভৰাই লুকাই কনসিল কৰি তেওঁলোকে ইয়াত সরবরাহ কৰিবলৈ চেষ্টা কৰিছিলে। আৰু তেতিয়া আমি তাক ধৰা পেলাওঁ। আৰু সেই ট্ৰাকখন যেতিয়া আমি কাটি তাৰ পৰা আমি বৃহৎ সংখ্যক মানে 62টা পেকেট ইয়াভা টেবলেটৰ পেকেট আমি উদ্ধাৰ কৰিছোঁ। আৰু ইয়াৰ টেবলেটৰ সংখ্যা হৈছে 6,20,000। এইটো এটা বৃহৎ সংখ্যক আৰু বৃহৎ পৰিমাণৰ ড্ৰাগছ আমি ধৰিবৰ কাৰণে আমি সক্ষম হৈছোঁ আৰু আমি সিজ কৰিছোঁ। আৰু তাৰ লগতে আমি তিনিজন ব্যক্তিৰ নাম হ'ল লামিন শ্বে, তেওঁ 32 বছৰ বয়সৰ, তেওঁ চুৰাচান্দপুৰ মণিপুৰৰ। আৰু দ্বিতীয়জন ব্যক্তি হৈছে থাংমিংগু, তেওঁ 22 বছৰ, তেওঁৰ ঘৰ হ'ল চুৰাচান্দপুৰত। আৰু এজন তৃতীয়জন ব্যক্তি হৈছে গিংখো শ্বেম, 19 বছৰীয়া, তেওঁ কলেজৰ ছাত্ৰ। তেওঁলোকে এই গাড়ীখনত বৃহৎ সংখ্যক আৰু বৃহৎ পৰিমাণৰ ড্ৰাগছ সৰবৰাহ কৰিবৰ কাৰণে চেষ্টা কৰিছিলে। আৰু তেওঁলোক বহিৰাজ্যৰ পৰা আহি অসমৰ মাজেদি আৰু অন্য অসমৰ আন বহিৰাজ্যলৈ লৈ যোৱাৰ তেওঁলোকৰ পৰিকল্পনা আছিলে। আৰু বিশেষ সূত্ৰৰ পম খেদি যোৱা নিশা এই অভিযানত আমি তেওঁলোকক ধৰা পেলাবলৈ সক্ষম হওঁ। আৰু এইটো এটা বৃহৎ সংখ্যক চেজাৰ। আৰু ইয়াৰ লগত বাকী যি লোকসকল সম্পৰ্কিত হৈ আছে আমি তেওঁলোকক যিটো টেকনিকেল এনালাইচিছ কৰি আছোঁ। আৰু তাৰ লগতে তেওঁলোকৰ লগত সম্পৰ্ক থকা যিকেইজন ব্যক্তি আছে আমি সীমামূৰীয়া ৰাজ্যৰ আৰক্ষীৰ লগতো যোগাযোগত আছোঁ। তেওঁলোকক শীঘ্ৰে কৰায়ত্ত কৰি আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি সাজু হৈ আছোঁ। এই অভিযান বৰ্তমানেও আমাৰ চলি আছে। আৰু আপোনালোকে দেখিব যে এই ট্ৰাকখনৰ যিখন ট্ৰাক আছে তাত বিভিন্ন অঞ্চলত তেওঁলোকে বিশেষ চেম্বাৰ তৈয়াৰ কৰি এই সামগ্ৰীসমূহ তেওঁলোকে ভৰাই আনিছিলে। গতিকে আমাৰ অভিযান এতিয়াও আছে আৰু আমি এইটো হিচাপ নিকাচ কৰি আছোঁ, সময়ত আপোনালোকক জনাম। নাই, সেই তাৰ যিটো ভেলু হ'ব সেইটো আমি এতিয়াও সঠিক কৰা নাই, কিন্তু আমাৰ অভিযান যিহেতুকে চলি আছে আমি আপোনালোকক পিছত সেইটো জনাব পাৰিম।